আজি মই বনাই দেখাম কৰডই টেঙাৰ আচাৰ। বনাবলৈ অতি সহজ, আপোনালোকে ঘৰতে বনাই ল'ব পাৰে। এয়া মই কৰডই টেঙাখিনি কাটি কেনে ৰ'দত শুকুৱাই লৈছিলোঁ। কৰডৈখিনি ভাঙি নাযায় কাৰণে মিক্সিত পিচি লৈছোঁ। 5বিধ মছলা লৈছোঁ: জিৰা, ধনিয়া, পাঁচফোৰণ, শুকান জলকীয়া, কমলা বাকলিৰ গুড়ি আৰু সৰিয়হ। কেৰাহী এখন পাতি মিঠাতেল অকণমান দি লৈছোঁ। তাতে শুকান জলকীয়া কেইটামান দি দিছোঁ। এতিয়া ইয়াতে পাঁচফোৰণ দি লৈছোঁ। হালধি অকণমান দি লৈছোঁ। এতিয়া ইয়াতে কৰডই টেঙাখিনি দি দিম। অকণমান নিমখ দি লৈছোঁ। এতিয়া ৰেড চিলি পাউডাৰখিনি ইয়াতে দি ল'ম। দি লৈ ভালদৰে লৰাই ল'ব লাগিব। ভালদৰে অকণমান টাইম ভাজি ল'ব। লৰাবলৈ কাঠৰ চামুচ ব্যৱহাৰ কৰিব। বেলেগ চামুচ ব্যৱহাৰ কৰিলে ক'লা পৰি যায়। মই ভিনেগাৰ ব্যৱহাৰ কৰা নাই। আপোনালোকে ভিনেগাৰ ব্যৱহাৰ কৰিলেও কৰিব পাৰিব। আৰু ভোট জলকীয়াৰ আচাৰ থাকিলেও দি ল'ব পাৰিব, একো নহয়, ভাল লাগে খাই। মই ইয়াতে অকণমান দি ল'ম, পিছত কেঁচা দিলেও দিব পাৰিব। এতিয়া গোটেইখিনি মছলা দি ভালদৰে মিক্স কৰি ল'ম। ভালদৰে মিক্স কৰি ল'ব মছলাখিনি, যাতে কৰডৈখিনিত লাগি যায়। আচাৰখিনি থ'বলৈ গ্লাছৰ বটল ব্যৱহাৰ কৰিব আৰু ভালদৰে মুচি ল'ব, যাতে পানী নাথাকে বটলটোত। পানী থাকিলে বেয়া হৈ যায়। এতিয়া আচাৰখিনি এটা গ্লাছৰ বটলত ভৰাই ল'ম। আচাৰখিনি অকণমান হেঁচি ভৰাব। আচাৰখিনি হেঁচি ভৰোৱাৰ পিছত অকণমান ওপৰত কেঁচা মিঠাতেল দি থ'ব। তেতিয়া আচাৰখিনি বহুত দিনলৈ বেয়া নহয়। আচাৰখিনি মাজে মাজে ৰ'দত দি থাকিব। ৰ'দত দি থাকিলে খাবলৈ বেছি সোৱাদ হয়। এনেদৰে বহুতো আচাৰ ঘৰতে বনাই ল'ব পাৰি। ভিডিঅ'টো যদি ভাল লাগিলে লাইক কৰিব নাপাহৰিব।